মানকাছৰ ভাৰত বাংলাদেশ সীমান্তত এনকাউণ্টাৰ। বিএছএফৰ গুলীত নিহত বাংলাদেশৰ গৰু বেপাৰী। ভাৰত বাংলাদেশ সীমান্তত সংঘটিত হল গুলীচালনাৰ ঘটনা। এইবাৰ সীমান্ত সুৰক্ষা বাহিনীৰ গুলীত নিহত এইটো গৰু ব্যৱসায়ী। নিহত বেপাৰী ফৰিদুল ইছলাম। সীমান্তৰ 8-9 নং গেটত এনকাউণ্টাৰ। বাংলাদেশৰ চোৰাং গৰু বেপাৰীটোৱে পুৱতি নিশা চেষ্টা চলাইছিল গৰু সৰবৰাহৰ। সীমান্তত কাটা তাঁৰৰ ওপৰেৰে পাৰ কৰিছিল গৰু। চোৰাং গৰু সৰবৰাহকাৰীটোৱে বাঁহৰ কেৰেঙৰ সহায়ত গৰু কাঁইটীয়া তাঁৰৰ ওপৰেৰে পাৰ কৰাবলৈ চেষ্টা চলাইছিল। তেনে সময়তে সীমান্তত নিয়োজিত বিএছএফ জোৱানৰ গুলীত নিহত হয় গৰু সৰবৰাহকাৰীটো। ঘটনাস্থলীৰ পৰা উদ্ধাৰ কেইবাটাও চোৰাং গৰু। উদ্ধাৰ গৰু সৰবৰাহত ব্যৱহৃত বাঁহৰ কেৰেং। ঘটনা সংঘটিত হোৱাৰ পাছতেই ঘটনাস্থলীত উদ্ধাৰ হয় আৰক্ষী আৰু বিএছএফৰ শীৰ্ষ বিষয়া। ভাৰত বাংলাদেশ সীমান্তত এইদৰে অব্যাহত আছে গৰুৰ সৰবৰাহ। বিশেষ কৌশলেৰে কাঁইটীয়া তাঁৰ পাৰ কৰি একাংশই অবাধে চলাইছে চোৰাং বেহ। নিউজ টেক্স রিপোর্ট, ঈশান নিউজ।